দাঙি দাঙি আনিছে গুড মৰ্ণিং বুলি কৈ আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আজি হৈছে বহাগৰ এক তাৰিখ মানে আজি হৈছে মানুহৰ বিহু, আৰু মানুহৰ বিহুৰ দিনাখনি মই যাবলৈ লৈছোঁ মোৰ ওচৰৰ এখন গাঁৱলৈ। আৰু সেই গাঁওখনলৈ কিয়নো যাবলৈ লৈছোঁ সকলোবোৰ আপোনালোককতো দেখামেই, বিশেষ থাম্বনেইলখন দেখি বুজি পাইছে ভিডিঅ'টো কিহৰ ওপৰত হ'বলৈ গৈ আছে। আৰু মানে আপোনালোকক ক'ব বিচাৰিছোঁ কি, সেই গাঁওখনত এটা খেল পাতে, এটা খেল মানে মানুহৰ বিহুৰ দিনাই এটা খেল হয়, আৰু সেই খেলটো আপোনাৰ প্ৰায় 100-150 বছৰীয়া পুৰণি খেল। আৰু খেলখননো কেনেকুৱা ধৰণৰ কি খেল অকণমান মই নিজেও চাম, আপোনালোককো দেখাম। তো মই ধুনীয়াকৈ তালৈ গৈ আছোঁ, আৰু তালৈ যোৱাৰ আগতে মানে বিশেষ মই বাটত ভিডিঅ' বনাই নাযাওঁ মানে, মই বেলেগ কামো কৰি যাম, সেইটোহে সেয়েহে মানে ভিডিঅ' বনাই নাযাওঁ, আৰু সেয়েহে ডাইৰেক্ট গৈ আছোঁ, তাতে কেমেৰাটো অন কৰি দিম, আপোনালোকে সকলোবোৰ চাই ল'ব। মহিলাসকল যে ইয়াত ৰৈ আছে বেলেগ একো কাৰণ নাই, ইয়াৰ কাৰণটো মই কৈ আছোঁ চাওক। মোৰ অহাৰ অকণমান দেৰিয়ে হ'ল যিহেতু খেল পাতি দিলে, আৰু মানে সকলো কুমাৰ জনগোষ্ঠীসকলে বহাগৰ 1 তাৰিখৰ দিনাখনি ইয়াতে বোকা বিহু, মানে বোকা বিহু বুলি কৈ বোকা ধেমালি কৰে, ল'ৰা বোৱা ডেকা সকলোৱে কৰে, আৰু এইখনকে ধুনীয়াকৈ ইয়াতে মানে বোকা কৰি লৈছে। আৰু এজন এজনকৈ প্ৰায় মানে এজন এজনকৈ সকলোকে ধৰি আনি, যিকেইজনে অহা দেৰি কৰিছে তেখেতলোকক ধৰি আনি নামঘৰৰ কাষতে ইয়াত ধুনীয়া বোকা মানে সানি দিয়া হয়। তো সকলোখিনি দেখাই আছোঁ, ভিডিঅ'টো শেষলৈকে চালে নিশ্চয় ইয়াতে বুজি পাব। ল'ৰাবিলাকে খেলি আছে দেই, এইফালে দেখিছোঁ ৰীল মৰাত ব্যস্ত, মানে ফটো মৰাত ব্যস্ত, চক চক মই দেখাই আছোঁ। আৰু বিহুটো বুলি ক'লে ফটো কৰি মৰাটো খুবেই জৰুৰী বুলি ভাবোঁ মই, মানে যিহেতু আপোনাৰ ছ'চিয়েল মিডিয়া যুগ নহয় জানো, ছ'চিয়েল মিডিয়া যুগত মানে ফটো একপি দিবলৈ পালে কিবা এটা ভাল লাগে। এজন দৌৰি আহি টিংকিলৈ পাই গ'লি লাগি গ'ল, এজন পালে এজনক হানিবলৈ পূৰা ইয়াত হানিবলৈ আৰম্ভ কৰি দিলে, আৰু হানি আছে দেখাই আছোঁ ওচৰৰ পৰা। হাই এখেতলোকৰ মাজতে কিন্তু যদি কোনোবা এজন অহা যদি দেৰি হয়, দেৰি হ'লে কিন্তু তেখেতক মানে ধৰি আনি পেলাই একদম বেছিকৈ লুটুৰি পুটুৰি কৰি পেলাই বোকাত, মানে আপুনি এনেকুৱা ডোখৰ জেগা নাথাকে যিডোখৰ জেগাত বোকা নালাগিব তেখেতক, মানে চকুকেইটা বাঢ়িয়ে চবতে আপুনি ৰাহ আনি দিছে লৈ ৰাইজে ধৰি লৈ, ৰ'ব দেখাই আছোঁ কেনেকৈ ধৰি আনে তাকো দেখাইছোঁ, ৰ'ব ৰ'ব। এই কাকতটোপ গাঁৱৰ এজন বাসিন্দাৰ যিহেতু ৰবীন দা দাদা স্বৰূপ, আৰু ৰবীন দা ইয়াত আছে, আৰু ৰবীন দা বোকা খেলৰ বিষয়ে অকণমান কৈ দিয়ক, আৰু তাৰ উপৰি এই খেলখন কিমান দিনৰ পৰা আপোনালোকৰ হৈ আছে তাকো অকণমান আমাৰ দৰ্শকসকলক জনালে খুব ভাল লাগিব। আমাৰ এই চেনেলৰ জৰিয়তে আমি গোটেই অসমবাসীক আমাৰ ৰঙালী বিহু শুভেচ্ছা জনাইছোঁ, লগতে আমি এই বিহু বোকা বিহুটো আমাৰ বহাগৰ প্ৰথম দিনত আৰম্ভ হয়, আৰম্ভ হয় মানে সেইদিনা হয় ৰাতিপুৱা 8 বজাৰ পৰা আৰম্ভ হয়, আৰু ঠিক 10-10:30 বজাত আমাৰ শেষ হয়। আমাৰ গোটেই যিমানখিনি ল'ৰা একেলগে গোটেই গাঁৱৰ আবাল বৃদ্ধ বনিতা একেলগে ওলাই আহি ইয়াতে এনেকৈ ধৰক বোকা খেলে, আৰু এই বোকা খেলটো আমাৰ যেতিয়াৰ পৰা আমাৰ কুমাৰ সংস্কৃতি জীয়াই আছে তেতিয়াৰ পৰাই আছে, আৰু ইয়াতে আমাৰ সকলোৱে যিখিনি অসূয়া অপ্ৰীতি আছে সকলোখিনি শেষ হয়, তাৰ বাৰ ওপৰত কিবা যদি আক্ষেপভাৱ থাকিলে আক্ষেপভাৱ ইয়াতে শেষ হয়, আৰু ইয়াৰ পৰা আমি আকৌ নতুন বছৰ নতুন কামৰ আৰম্ভ কৰিবলৈ প্ৰেৰণা পাওঁ। আৰু খুবেই ভাল লাগিলে ৰবীন্দ্ৰ, খুব ধুনীয়াকৈ আপোনালোকক বুজাই এই খেলখন কিমান বছৰ হ'ল আপোনালোকৰ হৈ থকা, মানে নাই একেবাৰে বহুত বছৰ আগৰ পৰা হৈ আছে? আমাৰ মনত নাই, আমি যেতিয়াৰ পৰা দেখিছোঁ তেতিয়াৰ পৰা চলি আছে, আমাৰ দেউতাহঁতেও খেলিছিলে, আমাৰ ককাহঁতেও খেলিছিলে, তেতিয়াৰ পৰা চলি আছে, আৰু এইটো আমাৰ জাতীয় পৰম্পৰা হিচাপতে আছে, গতিকে সকলোৱে ইয়াৰ প্ৰতি আনুগত্য আছে। ধন্যবাদ ধন্যবাদ, আৰু খুবেই ভাল লাগিলে আপোনালোকে শুনিলেই এই বোকা খেলটো, মই আপোনালোকক সকলোখিনিৰ পৰা দেখাই যাম, আৰু বহুত দেখাবলগীয়া আছে, ভিডিঅ'টো সকলোকে চালে খুবেই ভাল পাব। ধৰি আনিছোঁ চাব, ইয়াত মানে অৱস্থা এইটো ইমান ধুনীয়াকৈ আহিছে ধৰি আনি পেলাই ইয়াত অৱস্থা কৰিছে, এইটো চক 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 এইফালে আহি আছে আৰু এজন হোৱাই লৈছে আৰু পুৰা হেঁচা মাৰি ধৰি, মানে অহ অৱস্থা নাই মানে ক'বলৈ বাকী নাই, মোৰহে কাণে নাকে সকলোতে পুৰা বোকা বোকা পুৰা ধুনীয়াকৈ কৈ দিছে। আৰু আনফালে আৰু এজন আহি আছে, তেখেতক নানে তেখেতক নানে নেকি তেখেতক নানে নেকি কোনো দাঙি আনিছে নহয় নহয় কিবা এটা কৈ দিয়ক
এটো পৰম পৰা আমি চলি আছে এনেকে চলি থাকিব ন আমাৰ পৰম লৈকে ভগালি বিহু পইচা জনাব পৰম্পৰা গতি আমাৰ মানে বহাগৰ বিহু দিনানি মানুহৰ বিহু দিনানি আমাৰ সকলোৱে আমাৰ কাকতিটো মানে গাঁওখনৰ সমুৰাজ ডেকা গাভৰু মানে বৃদ্ধ কোনো কথা নাই মানে তাত সময়ে ধৰি ল'ৰা ছোৱালী পৰা ধৰি সকলোৱে মানে ইয়াত এই বোকা খেলে বাঙালী মানে কোনোবাই মানে ধৰা মৰমতে মানে হেৰি কৰে এতিয়া চাব দেই চাব মানে এনেকুৱা মানে ধৰা ইয়াত ভাল লাগে মানে আমাৰ হেপি বিহু দেই আমি চাওক এতিয়া যিহেতু দেখিছোঁ আপোনালোকে সকলো পুৰুষসকলে খেলি আছে কিন্তু মহিলাসকলে খেলা নাই কিয় খেলা নাই মহিলাসকলে খেলি আছে আমাৰ মহিলাসকলে নিজৰ নিজৰ কামত ব্যস্ত হৈ আছে মানে আপোনাৰ বোকা নেখেলে মানে বেলেগ কিবা খেলে মানে মা হালধি মই আপোনালোকক বন্ধু বান্ধৱী আগত এটা বাইক দেখাইছিলোঁ যিহেতু যি বাইকটো আপোনালোকে দেখাইছিলোঁ যে তেখেতলোক মহিলাসকলে সকলে কিন্তু মা হালধিহে খেলি আছে কিন্তু বোকা খেলা নাই সেইটো কাৰণে মই আপোনাক তেখেতসকলে মা হালধি খেলে মাইকী মানুহ মা হালধি খেলে আৰু তেওঁলোকৰ এইটো নিয়ম আমাৰ মানে দেউতাৰ প্ৰতি আগৰ কোটি কোটি নিয়ম নিয়ম জাতিগত সাংস্কৃতি এইটো সেইকাৰণে আজি এইটো আমাৰ পৰম্পৰা কৰি আছে আৰু তাৰ ঠিক আছে ধুনীয়া ধন্যবাদ ধন্যবাদ আৰু দেখিছে সি উত্তপ্ত পৰিস্থিতি আপোনাৰ কাকতিটো গাঁও আৰু এইফালে আৰু ল'ৰা বোৱা সকলোৱে মানে সকলোৱে মিলি পূৰা ধুনীয়াকৈ খেলি আছে বোকা খেল আৰু দেখাই আছোঁ আহি আছে বহুকেইজন আৰু তেখেতলোকৰ বাৰু কি অৱস্থা হয় বিশেষ মই নাজানো মই কিন্তু ভাবিছোঁ তেখেতলোকক অথনি যে আপোনালোকক দেখাইছিলোঁ সেইফালে নি পেলাই কি কৰেগৈ মই নাজানো কিন্তু গোটেইকেইজন আনি আছে দেখাই আছোঁ ৰ'ব অৱস্থা একেবাৰে মানে একেবাৰে ক্লিয়াৰ কৰি দিব এতিয়া চুলি তুলি নাই একেবাৰে চুলি এখনত ডাক গোটেইখিনি আগত বোকা লগাই ল'লে কিন্তু এতিয়া মানুহটো কি অৱস্থা কৰে চাই লওঁ এবাৰ নপৰিলেও পেলাই ল'বই আৰু একেবাৰে ল'ৰা বুঢ়া পালে কোনোৱে বাচি নাযায় চুলি চাওক চুলি আনফালে আনি আছে একবি ফটো মৰা ব্যৱস্থা চলাইছে আৰু তেখেতলোকে বাৰু নাচি ক'বই নোৱাৰে আৰু ধুনীয়াকৈ মানে তেখেতলোকে ফটো মাৰিবৰ কাৰণে পূৰা হেৰি হৈ গ'ল মানে ৰেডি হৈ গ'ল আৰু ময়ো আপোনালোকে এপাৰ দেখাই দিছোঁ এইফালৰ পৰা মানে একদম এনেকৈ কৰি চলক চাইলক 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 পূৰা তেখেতলোক ৰেডি মানে ফটোহে মাৰি আছে আইঅ' মা আইঅ' মা বিহু বিহু বতৰ কথা বিহু আপুনি নাৰাছে নি বিহু অকণ চাই ল'ব এই যে মোৰ কথাখিনি যে শুনিছিলে মানে মই যে যিটো কথা কৈ আছো ৰ'ব ৰ'ব বুলি কৈ আছোঁ এজনক কিন্তু মোৰ ৰ'বলৈ শান্তি নিদিলে মানে মোকো ধৰি পেলাই কেমেৰা কৰা অৱস্থাতে মোকো ধৰি পেলাই মানে পূৰা বোকা হানি দিলে দেখাই আছোঁ সকলোখিনি ৰ'ব আইসকলে বিহু নাচি থাকক বাৰু দিছিলোঁ
কেমেৰা কৰিবলৈ কেমেৰা মানে যেতিয়া ভিডিও কৰিবলৈ আহিছো আৰু বাৰু ৰাইজে বাৰু মোক কি কৰিলে আপোনালোকে নিজে চাকচোন বাৰু মোৰ অৱস্থা কি কৰিলে বাৰু চাকচোন উপায় নাই আচলতে ৰাইজে যদি নখ যোগাৰে নৈ পৰে বুলি মই ভাবোঁ আৰু আপোনালোকেও ভাবে আৰু সেয়ে মানে এখন ৰাইজতকৈ মই কেতিয়াও ডাঙৰ হ'ব নোৱাৰোঁ আৰু সেইকাৰণে পৰম্পৰা লোকে তেখেতলোকে পৰম্পৰা খেল খেলি আছে আৰু মই যদি একো মানে মই নিয়মটো যদি নকৰোঁ বা ৰাইজৰ লগত যদি মই সমিল মিল হৈ নাযাওঁ তেতিয়া মোকনো বাৰু কোনে ভাল হ'ব চাওকচোন আৰু সেয়ে মানে ভাবিছোঁ ৰাইজৰ লগত ময়ো এবাৰ বোকা খেলি দিলোঁ খুবেই ভাল লাগিলে মানে বোকা খেল যিহেতু পৰম্পৰা খেল আৰু কিন্তু মই ভাবিছোঁ মই প্ৰত্যেক বছৰে বহাগৰ এক তাৰিখে যিহেতু মানুহৰ বিহুত নাখানি মই কিন্তু আজিৰ পৰা আহিম কাৰণ যিহেতু তেখেতলোকে মোক নিজৰ আত্মীয়তা ভাবি পেলাই আজি মোক তেনেকৈ ফুৰি এটা কৰালে নহয় জানো আৰু সেয়েহে ভাবিছোঁ তেখেতলোকে যদি মোক নিজৰ বুলি ভাবিব পাৰিছে মইনো কিয় নোৱাৰিম চ' আপোনালোকক যদি মই সদায় নিজৰ বুলি ভাবোঁ আপোনালোকে মোক কিয় নিজৰ বুলি ভাবিব নোৱাৰিব আৰু সেয়েহে ভাবিছোঁ মই আজিৰ পৰা কিন্তু বহাগৰ এক তাৰিখে মই সদায় আহিম আৰু যদি আপোনালোকে পাৰে আপোনালোকো আহিবচোন মানে ইয়াত বোকা খেল খেলিবলৈ আৰু সেয়েহে ক'লোঁ আৰু আহি আছে প্ৰথমতে শুনা নাছিলে বেয়া পাইছিলে কিন্তু আমাৰ গাঁৱৰ কিছু লোকে কিন্তু মানে বেয়া পাইছিলে ধৰক কেমেৰা কৰি ধৰক কাৰণে সেইটো কাৰণে শুনা নাছিলে এতিয়া শুনি দিলে আৰু মই এতিয়া খেলিবলৈ ৰেডি হৈ গ'লোঁ আৰু বন্ধু বান্ধৱীসকল খেলৰ অন্ত কৰিব হ'ল আৰু অন্ত কৰিব হ'ল মানে ময়ো ঘৰলৈ যাব লাগিব আৰু মটৰচাইকেল এখন লৈ আহিছোঁ মটৰচাইকেলখন মানে গোটেই মানে মানুহবোৰ বোকাই হৈ গ'ল ন আৰু সেয়েহে মানে কেনেকৈ বাইকখন চলাই যাব সেয়েহে ভাবিছোঁ মানে বাইকখন চলাবৰ কাৰণে যিহেতু গাটো ধুই আহোঁ আৰু বহুত সংখ্যক খেলো উঠাব নোৱাৰিলোঁ মানে সময় নাটনি হ'ল আৰু সেয়েহে ভাবিছোঁ ডাইৰেক্ট নদীখনত গৈ পেলাই গাটো ধুই লওঁ আমাৰ সুমনি নৈখন ব'লক দেখা আপোনাৰ আহি গ'লোঁ যিহেতু আমাৰ সুমনি নদীখনলৈ আৰু সুমনি নদীখনে যিহেতু গাটো ধুই লওঁ আৰু গাটো ধুই লওঁ মানে যিহেতু অৱস্থা নাই গিয়ে কৰি পেলালে আৰু গাটো ধুই পেলাই আপোনালোকক কৈ আছোঁ তেতিয়া কেমেৰাটো অকণমান অফ কৰি দিছোঁ ৰ'ব ধুনীয়াকৈ গাটো ধুই ল'লোঁ গাটো ধুই গৈ আছোঁ আকৌ মানে খেলৰ ওচৰলৈ মানে যিহেতু ঘৰলৈ যামগৈ বাৰু ঘৰলৈ যামগৈ মানে যিহেতু কাম এৰি থৈ আহিছিলোঁ অকণমান ভিডিঅ' কৰিবলৈ আৰু সকলোৱে পাই পেলাই অৱস্থাই নাইকিয়া কৰিলে আৰু সেয়েহে মানে কৈছোঁ আপোনালোকক কোনোবাই ভাবিবও পাৰে যিহেতু তইতো কেমেৰা কৰিবলৈ গৈছে তোকনো বোকা কিয় আনিলে মই আপোনালোকক কৈ থওঁ ভূপিন্দ হৈ গৈছে ৰ'ব মই আপোনালোকক কৈ থওঁ ৰাইজতকৈ ৰাইজে ৰজা আৰু ৰাইজতকৈ মই কেতিয়াও ডাঙৰ হ'ব নোৱাৰোঁ আৰু সেয়েহে ক'ব বিচাৰিছোঁ কি ৰাইজে এখন ৰাইজ আৰু মই অকলে কেতিয়াও ডাঙৰ নহয় ৰাইজে যিটো কয় সেইটোৱে মোৰ কাৰণে শুদ্ধ আৰু কি ডাঙৰ কথাটো সকলোৱে ধৰি পেলাই খেলাই দিলে খেলি গ'লোঁ সদায় খেলিম এইবাৰৰ পৰা আপোনালোকে আহিব যদি পাৰে খেলিবলৈ